ওকে হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নগাজ ফিল্ডত আহিলোঁ। নগাজ, সকলোৱে কমেণ্ট কৰি আছিল যে কামাণ্ডোৰ কাৰণে মানে অল ডিটেইলছত ভিডিঅ' বনাব লাগে, কিমান মিনিটত দৌৰা কমপ্লিট কৰিলে কিমান নাম্বাৰ পায়, লং জাম্প কিমান মাৰিলে কিমান নাম্বাৰ পায়, 100 মিটাৰ ৰানিঙত কিমান ছেকেণ্ডৰ ভিতৰত সোমালে মানে কিমান নম্বৰ পায়, গাৰ্লছৰ বয়সৰ আৰু এইফালে হাইট কিমান। ত' গাইজ মই সকলো এইটো ভিডিঅ'টোত ক'ম, তো ভিডিঅ'টো শেষলৈকে চাই থাকিব গাইজ। ত' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। অ'কে হওক, ত' গাইজ মোৰ এটা মানে ভাল খবৰ এটা দিওঁ। ত' গাইজ মোৰ চেনেলটো মনিটাইজ হৈ গ'ল। ত' সকলোৱে মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ 3K ছাবস্ক্রাইবাৰ হ'ল, মনিটাইজৰ চেনেল হৈ গ'ল। ত' এতিয়া গাইজ সকলোৱে ছাপোৰ্ট কৰিব, ছাপোৰ্ট। ত' গাইজ আপোনালোকে যদি এনেকুৱা মৰম দি থাকে, মই আগলৈ আকৌ মানে আগবাঢ়ি যাব পাৰিম। ত' পিছতে কয় মই হাইট কিমান লাগিব, জেনেৰেলৰ কিমান লাগিব, OBC MOBC কিমান লাগিব, SC কিমান লাগিব, ST হিলছৰ কিমান লাগিব, ST প্লেনৰ কিমান লাগিব, গোৰ্খাৰ কিমান লাগিব, চব কৈ আছোঁ গাইজ। তাৰ হওক ভিডিঅ'টো অলপ বেছ কিনিব পাৰিব। ত' গাইজ জেনেৰেলৰ মেলৰ লাগিব 167 cm, কি হ'ল 167 cm, ফিমেলৰ লাগিব 162 cm। ত' গাইজ OBC MOBC SCবিলাকৰ লাগিব 162 cm মেলৰ, আৰু ফিমেলৰ লাগিব 157 cm। ত' গাইজ আৰু ST হিলছৰ, ST প্লেনৰ, গোৰ্খাবিলাকৰ লাগিব মেলৰ 160.02 cm, ফিমেলৰ লাগিব 152.40 cm। ত' এইটো গাইজ হাইট হৈ গ'ল। তাৰপিছত মই কৈছোঁ চেষ্ট, বুকু। হা, জেনেৰেল, OBC MOBC ST প্লেন, ST প্লেন, SC সিহঁতৰ লাগিব সকলোৰে। নৰ্মেল লাগিব 85, ফুলাই 5 cm, মানে 90 cm। হা, ST অনলি ST হিলছৰ লাগিব 80 cm, সিহঁতে ফুলাব লাগিব 5 cm। কিন্তু কৰ ৰেকৰ্ডিং কৰিছোঁ, ফুলাব লাগিব 5 cm, 85 cm হ'ব। ত' গাইজ এতিয়া মই কৈ আছোঁ 100 মিটাৰ ৰানিং মেলৰ, ফিমেলৰো কম, চাই থাকক। 15 ছেকেণ্ডৰ ভিতৰত যদি মাৰে কোনোবাই, মানে 15 ছেকেণ্ডত যদি মাৰে ডিছকোৱালিফাই ডাইৰেক্ট। 14-15 ছেকেণ্ডৰ ভিতৰত যদি মাৰে 10 মাৰ্ক পাব, 13-14 ছেকেণ্ডৰ ভিতৰত যদি মাৰে 12 মাৰ্ক পাব, 12-13 ছেকেণ্ডৰ ভিতৰত যদি মাৰে 14 মাৰ্ক পাব, 11-12 ছেকেণ্ডৰ ভিতৰত যদি মাৰে 16 মাৰ্ক পাব, 10-11 ছেকেণ্ডৰ ভিতৰত যদি মাৰে 18 মাৰ্ক পাব, আৰু যদি কোনোবাই 10 ছেকেণ্ডৰ ভিতৰত মাৰিব পাৰে বা 9 ছেকেণ্ডৰ ভিতৰত মাৰিব পাৰে, এক্সেলেণ্ট মাৰ্ক, ডাইৰেক্ট 20 মাৰ্ক পাব। ত' এতিয়া মই গাৰ্লছৰ কৈ আছোঁ, ছোৱালীৰ গাইজ 18 ছেকেণ্ড সিহঁতৰ দিয়া থাকে, মানে 100 মিটাৰ ৰানিং আৰু। ত' সিহঁতৰ 18 ছেকেণ্ডৰ মানে আপ যদি এবভ যদি হৈ যায় তেওঁ সিহঁতৰ মানে ডিছকোৱালিফাই। ত' মই এতিয়া সিহঁতক কৈ আছোঁ ছোৱালীবিলাকৰ 17-18 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে সিহঁতে পাব 12 মাৰ্ক, 16-17 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 13 মাৰ্ক পাব, 15-16 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 14 মাৰ্ক, 14-15 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 15 মাৰ্ক, 13-14 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 16 মাৰ্ক, 12-13 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 17 মাৰ্ক, 11-12 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 18 মাৰ্ক, 10-11 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে 19 মাৰ্ক, আৰু গাইজ এক্সেলেণ্ট মাৰ্কটো সকলোৱে জানেই, ছোৱালীয়ে হওক ল'ৰাই হওক 10 ছেকেণ্ডৰ ভিতৰত যদি মাৰিব পাৰে ডাইৰেক্ট 20 মাৰ্ক পাব। ত' এতিয়া মই কৈ আছোঁ চিন আপ, ছোৱালীটো চিন আপ নাথাকে চাগে ন, ছোৱালীৰ চিন আপ নাথাকে, ল'ৰাৰ চিন আপ, চিন আপৰ বিষয়ে কৈ আছোঁ, ল'ৰাৰ চিন আপ কৈ আছোঁ, ল'ৰাৰ চিন আপ। চাৰিটা চিন আপ মাৰিলে পাব 10 মাৰ্ক, 5টা মাৰিলে পাব 11, 6টা মাৰিলে পাব 12, 7টা মাৰিলে পাব 13, 8টা মাৰিলে পাব 14, 9টা মাৰিলে পাব 15, 10টা মাৰিলে পাব 16, 11টা মাৰিলে পাব 17, 12টা মাৰিলে পাব 18, 13টা মাৰিলে পাব 19, 14টা মাৰিলে পাব 20, এক্সেলেণ্ট মাৰ্ক। ত' গাইজ এতিয়া মই কৈ আছোঁ লং জাম্প, লং জাম্প কিমান ফুট মাৰিলে কিমান নাম্বাৰ পায়, মেলৰ ফিমেলৰ, প্ৰথমতে কৈ আছোঁ মেলৰ 530 cm মাৰিলে, মানে 17.5 ফুট মাৰিলে, 17.5 ফুট মাৰিলে গাইজ পাব ডাইৰেক্ট গোটা গুটি 20 নম্বৰ, মানে এক্সেলেণ্ট মাৰ্ক। তাৰপিছত 16 ফুট 8 ইঞ্চি মাৰিলে পাব 18 মাৰ্ক,
15 ফুট 8 ইঞ্চি মাইলে পাব 15.6 14 ফুট 10 ইঞ্চি মাইলে পাব 12 তো গাইস 14 15 মানিটো লাফে নাই কারণ সেইটো কারণে মই ডাইরেক্ট কৰি দিছো সারিছো 16 ফুট 8 ইঞ্চি মারক মানে 18 ফুট 18 নাম্বার পাব আর সকলে এক্সিলেন্ট মারিব ট্রাই করক 530 সেন্টিমিটার মানে 17.5 ফুট তো ডাইরেক্ট গুটা গুটি 20 নম্বর তো সেইটোয়ে কৈছো আর মানে মই 15 ফুট 14 ফুট মানিটো লাভ নাই সেইটো কারণে মই ডাইরেক্ট গুটা গুটি নাম্বার কাটা কৈছো যে 16 ফুট 8 ইঞ্চি মাইলে পাব 18 নম্বর 17.5 ফুট মাইলে পাব 20 নম্বর সরি তো এটা মই গার্লসর কৈছো গার্লসর এক্সিলেন্ট এক্সিলেন্ট হেতর ফুট হল মানে 13.5 ফুট মাইলে হেতর এক্সিলেন্ট মার্ক ধরা হবে ধরা হবো মানে 20 মার্ক পাব 13.5 ফুট মাইলে তারপর 12 ফুট মাইলে 16 মার্ক পাব 11 ফুট মাইলে 13.6 পাব 10 ফুট 2 ইঞ্চি মাইলে 11.8 11.8 8 ফুট 8 ইঞ্চি মাইলে পাব 10 মার্ক তো গাছ মেলর ফিমেলর লং জাম্প হয়ে গেল তো গাছ মই আকৌ ছোৱালীবিলাকৰ কৈছো ছোৱালীবিলাকৰ কোৱালিফাই হল 8 ফুট আৰু এক্সিলেন্ট লং জাম্প হল মানে সিহঁতৰ ফুট আৰু 13 ফুট মানে 13.5 ফুট সিহঁতৰ ডাইৰেক্ট 20 মাৰ্ক পাব তো এতিয়া মই ৰানিং কৈছো মেলৰ ৰানিং ফিমেলৰ ৰানিং আমাৰ চাৰলি তো গাছ এতিয়া মই কৈছো লৰাৰ ৰানিং হ্যাঁ আমার লড়ারবিলাকর রানিং 20 মিনিট দেওয়া থাকিব মারিব লাগিব 4.8 কিলোমিটার 4800 মিটার হ্যাঁ মানে 4.8 কিলোমিটার আর আমার লড়ারবিলাকর মারিব লাগিব 4.8 কিলোমিটার তো গাইস 16 মিনিটত মাইলে এক্সিলেন্ট মার্ক মানে 20 মার্ক গোটা গোটি সকলে জানে এইটো তো 16 মিনিটত মাইলে গোটা গোটি 20 মার্ক পাব 16.5 মিনিটত মাইলে 17.6 পাব 17.6 17 মিনিট 15 সেকেন্ডত মাইলে 15.2 মানে 15.2 মার্ক পাব 18 মিনিট 15 সেকেন্ডত যদি মারে 12.8 পাব 19 মিনিট 15 সেকেন্ডত যদি মারে ডাইরেক্ট গোটা গোটি 11 নম্বর পাব তো গাইস 19 মিনিট 15 সেকেন্ডত সকলে বেশিরভাগে মারিব সাগে 11 মার্ক মানে পাব ট্রাই করব সকলে তো এটা মানে চান্স এটা আছে আর তো এটা মই কৈছো ছোৱালীর ফিমেলর তো গাইস সকলে গমে পালে যে লড়াবিলাকর 16 মিনিটত মারলে এক্সিলেন্ট মার্ক আর কোয়ালিফাই তো জানে গাইস সকলে কোয়ালিফাই 20 মিনিটের ভিতর সোমালেই হল তো এটা মই গার্লসর কৈছো গার্লসর গাইস 2.8 কিলোমিটার রানিং করব দিব হিহতক হিহতর টাইম দিব 19 মিনিট মই কৈছো এটা 15 মিনিট 16 সেকেন্ডত যদি মারিব পারে হিহতর এক্সিলেন্ট মার্ক মানে 15.5 মিনিটত যদি মারে তাহলে গোটা গোটি হতে 20 নম্বর পাব ছোৱালীবিলাকে 16 মিনিট 15 সেকেন্ডত যদি মারে 17 মার্ক 16 মিনিট 15 সেকেন্ডত যদি মারে 17 মার্ক 16 মিনিট 65 সেকেন্ডত যদি মারে 12.8 18 মিনিট 33 সেকেন্ডত যদি মারে 10.8 19 মিনিটত যদি মারে মানে কোয়ালিফাই হব আর 19 মিনিটের ভিতর সোমালে তো আছে এখানে আছে তো বলে ভাইটি এটা পুরা রানিং করে আছে যাও মজা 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 অল গুড মাইকে